চাওক এইফালে কপিলি দলং হৈ আছে আৰু বেছিদিন নাই আপোনালোকে সকলোৱে জ্ঞাত এক তাৰিখে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে উদ্বোধনী কৰিব আৰু আপোনালোকক অলপ দেখাই দিওঁ আমাৰ কপিলি দলংখন এইফালে চাওক এইফালে হ'ল মৰিগাঁও ৰোডটো আৰু এইটো ৰোদেদি এনেকৈ আহি এইফালেদি এনেকৈ কৰি নতুন যিখন নেকি দলং বনাইছে এইখন কপিলি দলং আমাৰ কপিলি নদীৰ ওপৰেদি আৰু এতিয়ালৈকে উদ্বোধনী হোৱা নাই বাৰু মই উদ্বোধনী নোহোৱা আগতে আপোনালোকক দেখাইছোঁ যিহেতুকে মই ভকত গাঁৱৰে বাসিন্দা গতিকে আপোনালোকে আহিলে এতিয়া আপোনালোকে আগৰ পুৰণা দলঙেদি যাব নালাগে আৰু আপোনালোকে ধুনীয়াকৈ নতুন দলঙেদি দুখন কৰি এতিয়া গাড়ী অহা যোৱা কৰিব পাৰিব তাৰবাবে আমাৰ এইফালে ফুটপাতো বনাই দিছে আৰু চাওক আমাৰ কাম হৈ আছে ইতিমধ্যে আপোনালোকক মই জুম কৰি দিছোঁ দেখাই অঁ এতিয়া মানে ন' এণ্ট্ৰি হৈ আছে সোমাবলৈ দিয়া নাই আৰু এই কাম কাজ চলি আছে মই আপোনালোকক ইয়াৰ পৰাই দেখাই দিছোঁ আৰু এক তাৰিখে আপোনালোকক একদম ভালকৈ ধুনীয়াকৈ দেখাম আৰু যিহেতুকে এই দলংখনৰ কাৰণে আমাৰ বহুত অসুবিধা হৈ আছিলে যিহেতুকে আমাৰ দলংখনৰ অভাৱত মানে ইমান অসুবিধা হৈ আছিলে যে আমাৰ এম্বুলেঞ্চ এখন আহিলে ডেলিভাৰী মানুহ আহিলে আমাৰ ইয়াত ৰ'বলগীয়া হয় বহুত সময় ইফালৰ গাড়ীখিনিক ইফালে যাবলৈ দিলেহে মানে আকৌ বেলেগ গাড়ী যাবলৈ পাৰে গতিকে আমাৰ মুখ্যমন্ত্ৰী মহোদয় ডাঙৰীয়াদেৱৰ হিমন্ত বিশ্ব ডাঙৰীয়াদেৱৰ কাৰণে আজি আমাৰ এইখিনিখন মানে বহুত মানে ভাল লাগিছে তেখেতৰ তত্বাৱধানতাত আজি আমাৰ সোনকালেই মানে কপিলি দলংখন হৈ উঠিছে আৰু আপোনালোকক উদ্বোধনী দিনাখন ধুনীয়াকৈ দেখাম